Hello everyone, assalamu alaikum, namaskar. Moi Shabnam মোৰ চেনেল Shabnam Kitchen and Vlogs লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ হোৱাইট পাস্তা বা ইয়াক মেক্ৰনি বুলিও কোৱা হয়। তাৰ কাৰণে মই লৈছোঁ এয়া অলপ পাস্তা আৰু এয়া লৈছোঁ পিজ্জা মিক্স আৰু এয়া লৈছোঁ চিজ, এয়া এটা লৈছোঁ আমুল তাজা গাখীৰ। এতিয়া আহকচোন মই ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মই লৈছোঁ অকণমান পিয়ৰ ঘিউ, এয়া মই ঘৰতে বনোৱা। এই ঘিউ ৰেচিপিটো যদি লাগে তলৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব। আৰু ইয়াতে দিছোঁ অকণমান ময়দা, ঘিউৰ বদলি আপোনালোকে বাটাৰী ব্যৱহাৰ কৰিব পাৰে। অকণমান দিছোঁ ময়দা। এতিয়া মই ঘিউখিনি ধুনীয়াকৈ ময়দাখিনি মিলাই লওঁ যাতে অকণমানো গোটা নাথাকে। এতিয়া মই এয়া গাখীৰ দি দিছোঁ। পাস্তাতকৈ গাখীৰৰ পৰিমাণটো অলপ বেছি হ'ব লাগে, তেতিয়া ভাল হয় বেছি। এতিয়া এইখিনি অকণমান উতলিব দিম গাখীৰখিনি। এয়া মোৰ উতলিছে, এতিয়া মই এইখিনি পাস্তাখিনি ইয়াতে দি দিছোঁ। এইখিনি বইল কৰা নাই। গাখীৰত মই এতিয়া অকণমান পানীও দিম। এতিয়া মই গাখীৰত অলপমান পানীও এড কৰি দিছোঁ। এতিয়া ইয়াতে মই দিছোঁ অকণমান পিংক সল্ট, অকণমান দিছোঁ ব্লেক পেপাৰ আৰু 1 চামুচ দিছোঁ চুগাৰ। এতিয়া মই 5 মিনিটৰ কাৰণে লিডখন লগাই দিছোঁ। এইখিনি উতলিব দিছোঁ, গেছটো হাই কৰি দিছোঁ। এয়া মোৰ 5 মিনিটছ হৈ গ'ল। এয়া মোৰ হৈ গ'ল পাস্তা। এতিয়া মই ইয়াতে অকণমান দিম পিজ্জা মিক্স আৰু এয়া দি দিছোঁ চিজ। এতিয়া মই আকৌ লিডখন 2 মিনিটৰ কাৰণে আকৌ মাৰি দিছোঁ। এতিয়া ধুনীয়াকৈ স্লাইচ চিজখন ধুনীয়াকৈ মেল্ট হৈ যাব। এয়া 2 মিনিটৰ মই পিছত চাইছোঁ, ধুনীয়াকৈ স্লাইচখন মেল্ট হৈ গৈছে চিজখন। মোৰ হোৱাইট পাস্তা ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে মোৰ ৰেচিপিটো কমেণ্ট বক্সত জনাবচোন। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিব লগা নতুন ৰেচিপিবোৰৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই যাব। আৰু যিমান পাৰি মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই। পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম।